যদিহে আপোনাৰ ৰিলেশ্যনশ্বিপত প্ৰব্লেম আহিছে কাৰোবাৰ সৈতে সম্পৰ্ক বেয়া হৈছে ভুল বুজাবুজিৰ কাৰণে আপুনি অশেষ চেষ্টা কৰিছে তেওঁৰ লগত পুনৰ আগৰ দৰে সম্পৰ্ক স্থাপন কৰিবলৈ কিন্তু আপুনি বিফল হৈছে তেতিয়াহ'লে এই ভিডিঅ'টি মনোযোগেৰে চাওক ইয়াত দিয়া সৰল উপায়টো কৰক আৰু আপোনাৰ মনে বিচৰা ব্যক্তিৰ লগত যি ৰিলেশ্যনশ্বিপ বেয়া হৈছে সেয়া পুনৰ আগৰ দৰে ঠিক কৰি পেলাব পাৰিব সম্পৰ্ক বেয়া আমাৰ বিভিন্ন দিশৰ পৰা হ'ব পাৰে সেয়া প্ৰেমিক প্ৰেমিকাৰ সম্পৰ্কই হওক বা প্ৰতিপত্নীৰ মাজৰ সম্পৰ্কই হওক বা বন্ধু বান্ধৱীৰ মাজৰ সম্পৰ্কই হওক কেতিয়াবা কোনোবাই আপোনাৰ নম্বৰ ব্লক কৰি দিয়ে নহয়নে কথা পাতিবলৈ বন্ধ কৰি দিয়ে বিভিন্ন ধৰণৰে আপুনি সম্পৰ্ক ঠিক কৰিব পাৰিব এই ভিডিঅ'টোত দিয়া উপায়টো কৰি কেতিয়াবা এনেকুৱাও হোৱা দেখা যায় বা যিজন মেইন বছ তেওঁ কৰ্মচাৰীক ভালকৈ কামত খটাব নোৱাৰে বা আমি নিজৰ বছক কেতিয়াবা ভাল লগাবলৈ বিচাৰোঁ কিন্তু ভাল লগাব নোৱাৰোঁ হয়নে নহয় বিভিন্ন ধৰণেৰে আপুনি এই উপায় বিভিন্ন যিকোনো সম্পৰ্কৰ ৰিলেশ্যনৰ ক্ষেত্ৰতেই হওক বা আপুনি চাকৰি বাকৰিৰ ক্ষেত্ৰতেই হওক কৰ্মক্ষেত্ৰত থকা বন্ধু বান্ধৱীৰ মতানৈকই হওক বা আপোনাৰ যিজন মেইন বছ তেওঁৰ লগতেই হওক বা যিকোনোতে আপুনি এই উপায় কৰিব পাৰিব যিটো উপায় মই আপোনাক কৰিবলৈ দিম একদমেই সাত্বিক উপায় সৰল উপায় ইয়াতে লাগিব আপোনাক খালী বিশ্বাস হৃদয়ৰ বিশ্বাসেৰে আৰু ধৈৰ্যেৰে যদি আপুনি এই কাম কৰে যিটো উপায় মই দিম আপোনালোকক সেই উপায়টো কৰে তেতিয়াহ'লে আপুনি ইয়াৰ ফল পাবই লাগিব মাথো ধৈৰ্য আৰু অগাধ বিশ্বাস বিশ্বাসৰ অবিহনে মই কৰিবলৈ কোৱাৰ কাৰণে কৰি চাওঁচোন কি হয় এনেকুৱা ধৰণৰ মনোভাৱেৰে যদি আপুনি কৰিবলৈ যায় তেতিয়াহ'লে কিন্তু ইয়াৰ ফল কিমান পাব সেয়া মই ক'ব নোৱাৰোঁ কেৱল মনত এটা পজিটিভ ধাৰণা লৈ পজিটিভিটিৰে আপুনি ক'ব লাগিব এই উপায় মনতে আপুনি বিশ্বাস কৰিব লাগিব এই উপায় কৰাৰ পাছত মোৰ সকলো সম্পৰ্ক ঠিক হৈ গৈছে বা এইটো সম্পৰ্কৰ কাৰণে মই এই কামটো কৰিবলৈ গৈছোঁ এই কামটো কৰি শেষ হোৱাৰ লগে লগে মোৰ সকলো সম্পৰ্ক ঠিক হৈ যাব এনেকুৱা এটা অগাধ বিশ্বাস আপুনি মনলৈ প্ৰথমে আনিব লাগিব তাৰ পাছতেহে আপুনি উপায়টো কৰিবলৈ আগবাঢ়িব এতিয়া আহক মেইন টপিকটোলৈ মই আপোনালোকক উপায়টোৰ বিষয়ে কওঁ এই উপায়টো কৰাৰ আগতে আপুনি আৰু এটা কাম কৰিব সেইটো এঘাৰ দিন আপুনি কৰিব লাগিব তাৰ পাছতেহে আপুনি উপায়টো কৰিবলৈ যাব ইয়াতে মই কৰিবলৈ কৈছোঁ কাৰণে আপুনি এঘাৰ দিন এই উপায় কৰিলে নহ'ব বিশ্বাস ধৈৰ্য্যৰে আপুনি এই কামটো কৰিব লাগিব এঘাৰ দিনৰ উপায়টো হৈছে আপুনি কি কৰিব সদায় যিকোনো টাইমতে কোনো টাইমৰ কথা নাই কোনো ঠাইৰ কথা নাই আপুনি দীঘল দীঘলকৈ উশাহ ল'ব মনক মন শান্ত কৰিবলৈ আমি মনক স্থিৰতা আনিবলৈ আমি যিমানখিনি ব্যায়াম প্ৰাণায়াম কৰিব লাগে সেইখিনি কৰিব তাৰপাছত এইগিলাচ পানী ঘোট ঘূটকৈ বহি একে ঠাইতে খুব শীতলভাৱেৰে আপোনাৰ মগজু ঠাণ্ডা কৰি খাওক এনেকৈ আপুনি পাৰিলে এঘাৰ দিনমান কৰক কাৰণ যেতিয়া আপোনাৰ মনটো ঠাণ্ডা হৈ থাকিব যেতিয়া মগজু শীতল হৈ থাকিব আৰু আপোনাৰ উপায়টো কৰিবলৈ যিহেতু আপুনি গৈ আছে তাৰ কাৰণে অগাত বিশ্বাস আনিবলৈ গৈ আছে আৰু বিশ্বাসৰ দ্বাৰাহে ইয়াক জিনিব পাৰিব গতিকে সেই বিশ্বাস অহাৰ পাছতেই আপুনি এই কাম কৰিব পাৰিব এই উপায় কৰিবলৈ আপুনি কি কৰিব এখন ফটো ল'ব যিজন ব্যক্তিৰ লগত ৰিলেশ্যন আপোনাৰ বেয়া হৈ আছে সেইজন ব্যক্তিৰ এখন ফটো ল'ব মোবাইলত যদি আছে প্ৰিণ্ট আউট কৰি ল'ব নহ'লে পাছপ'ৰ্ট চাইজৰ ফটো বনাই ল'ব যদি আপুনি তাকো কৰিব নোৱাৰে তেতিয়াহ'লে লাষ্ট এটা উপায় কৰিব সেই মানুহজন ল'ৰা ল'ৰাই হওক বা ছোৱালীয়ে হওক ছোৱালী হ'লে ছোৱালীৰ আকৃতিৰে অকণমান আপুনি ফটো বনাই ল'ব বা পিকচাৰ এখন আঁকি ল'ব যেনেকৈ আপুনি আঁকিব পাৰে যদি ল'ৰা হয় ল'ৰাৰ নিচিনাকৈ অৱয়ৱটো যাতে ল'ৰাৰ নিচিনা হয় হুবহু চেহেৰা যে সেই আপুনি যিজনৰ ব্যক্তিৰ বিষয়ে কৰিবলৈ গৈ আছে তেওঁৰ নিচিনা হ'ব লাগিব বুলি কথা নাই কিন্তু তাতে আপুনি নামটো লিখি ল'ব যদি এজনতকৈ অধিক আপোনাৰ মানুহৰ সম্পৰ্কৰ বিষয়ে ঠিক কৰিবলৈ আপুনি গৈ আছে তেতিয়াহ'লে যিমান কেইজনৰ মানুহৰ আপুনি সম্পৰ্ক ঠিক কৰিবলৈ যায় সেই এটাই কেইজনৰ মানুহৰে ফটো ল'ব যদি ফটো সম্ভৱ নহয় তেতিয়াহ'লে আপুনি মই কোৱাৰ দৰে স্কেচ আঁকি ল'ব আৰু কাগজেৰে কাটি ডাঙৰ ফটো সৰু কৰি নল'ব ফটোৰ ছাইজৰ লগত কোনো কথা নাই আপুনি খালী ফটোখন মুখৰ আগত ৰাখিলেই হ'ল ফটোখন মুখৰ আগত ৰাখি ঠাইৰো কোনো প্ৰয়োগ কথা নাই আপুনি মাহেকীয়া অসুবিধা হৈ থাকিলেও এই কাম কৰিব লাগিব নিৰ্দিষ্ট সময়ৰ কোনো কথা নাই যি সময়তে আপোনাৰ মন মগজু ঠাণ্ডা হৈ থাকে আপুনি কৰিবলৈ সুবিধা বুলি ভাবে সেই ঠাই সেই সময় সেই দিনতে আপুনি এই কাম কৰিব পাৰিব তাৰপাছত আপুনি কি কৰিব ফটোখিনি যে আপোনাৰ হাতত আছে আপোনাৰ মুখৰ আগত ৰাখিব আৰু মনতে ধৰি ল'ব সেইখিনি ফটো নহয় সেইকেইজন মানুহ আপোনাৰ সন্মুখত থিয় হৈ আছে ফটো কেইখন মুখৰ আগতে লৈ আপুনি প্ৰথম এটা শব্দ ক'ব সেইটো হৈছে ক্ষমা আপুনি ক্ষমা বিচাৰিব মই যদি কিবা ভুল কৰিছোঁ জানিয়েই বা অজানিতেই হওক যাৰ কাৰণে আজি আমাৰ সম্পৰ্ক বেয়া হৈ গৈ আছে সেই ভুলৰ বাবে মোক ক্ষমা কৰিবা আৰু যদি তুমি মোৰ ওচৰত ভুল কৰিছা তাৰ কাৰণে মই তোমাক ক্ষমা কৰি দিছোঁ আৰু আজিৰ পৰা যাতে সকলো ভুল বুজাবুজি শেষ হৈ আমাৰ সম্পৰ্ক পুনৰ আগৰ দৰেই ঠিক হৈ যাব সকলো শব্দ আপুনি পজিটিভত ক'ব ইয়াৰ পাছৰ পৰা আমাৰ সকলো সম্পৰ্ক ঠিক হৈ গৈছে আমাৰ সম্পৰ্ক আগতকৈও বহুত গুণে ভাল হৈছে আমাৰ ভুল বুজাবুজিবোৰ ইতিমধ্যে শেষ হৈ গৈছে আমি পুনৰ আগৰ দৰে সুখে সন্তোষেৰে দিন পাৰ কৰিছোঁ যিমানবোৰ পজিটিভ শব্দ আপোনাৰ মনলৈ আহে সকলো পজিটিভ শব্দ আপুনি ইয়াতে ক'ব কিয় কাৰণ প্ৰতিজন মানুহৰ কাৰণে বেলেগে বেলেগে ক'বলগীয়া হ'ব পাৰে গতিকে প্ৰতিজন মানুহৰ নাম উচ্চাৰণ কৰি লিখি আপুনি প্ৰতিজন মানুহক বেলেগে বেলেগে ক'ব পাৰে দুজনতকৈ অধিক যদি হয় তেতিয়াহ'লে এবাৰত আপুনি দুজনৰহে কৰিব নহ'লে আপুনি ভাগৰুৱা অনুভৱ কৰিব একেবোৰ কাম একে দুবাৰ তিনিবাৰ প্ৰতিবাৰে কৰি কৰি গতিকে দুজনমানৰ কৰিব খুব যাতে শীতল মগজুৱে সেইখিনি কৰিব পাৰি বিশ্বাসেৰে ধৈৰ্য্যৰে কৰিব পাৰি তাৰ কাৰণে খুব গুৰুত্ব দিব এই কামটো আপুনি এঘাৰ দিন কৰিব কৰিব লাগিব সম্পূৰ্ণ এঘাৰ দিন একে শব্দ একে কথা আপুনি ক'ব লাগিব ফটোকেইখন মুখৰ আগত লৈ ইয়াৰ কাৰণে কোনো সময়ৰ কথা নাই খালি যিটো দিনৰ পৰা আৰম্ভ কৰিব সেই দিনটোৰ পৰা ধৰি কণ্টিনিউ এঘাৰ দিন আপুনি কৰিব দিনটোৰ যিকোনো সময়তে কৰিব পাৰিব আৰু তাৰপাছত এঘাৰ দিনৰ পিছত বাৰ দিনৰ দিনা সেই ফটো কেইখনত লাহেকে নি আপুনি হয় মাটিৰ তলত গামলাত বা মাটিত পুতি দিবগৈ এনেকুৱা কৰিলে সেইজন ব্যক্তিৰো কোনো একো অপকাৰ নহয় এয়া পোতাৰ সময়ত খালি আপুনি এটাই কথা ক'ব সেই ধৰতি সেই ভেই বসুমতী তোমাৰ চৰণতে সেই কৃপা মই তোমাৰ চৰণতে মই অৰ্পণ কৰিলোঁ মোৰ সম্পৰ্ক আপোনাৰ কৃপাত ভাল হৈ গৈছে এনেকৈ কৈ আপুনি ফটো কেইখন পুতি থৈ দিব একো বেয়া নহয় তাৰপাছত চাব লাহে লাহে আপোনাৰ সম্পৰ্ক আগৰ দৰে ধন ধৰিবলৈ লৈছে যিকোনো সম্পৰ্ক ভাল কৰিবলৈ আপুনি এই উপায় কৰিব পাৰে যদি আপুনি ভাবে পূৰ্ণিমাৰ পিছদিনাৰ পৰা বা আঁঠিৰ পিছদিনাৰ পৰা যদি আপুনি আৰম্ভ কৰে তেতিয়াহ'লে খুব ভাল এটা দিন যদি তেনেকৈ ভালকৈ চাই ল'ব পাৰে তেতিয়াহ'লে অধিক শক্তিশালী হয় এই উপায়টো এইটো ক'বলৈ যোৱা নাই যে আপুনি তেনেকুৱা দিন পালেহে কৰিব পাৰিব নহয় আপোনাৰ মনৰ বিশ্বাসেৰে অন্তৰৰ গভীৰ বিশ্বাসৰ শক্তিৰে আপুনি যিকোনো সময়তে এঘাৰ দিন কৰি আপুনি ইয়াৰ পৰা ভাল ফলাফল লাভ কৰিব পাৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল মোক জনাবচোন যদি ভাল লাগিলে এটা লাইক কৰিব পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি তেতিয়ালৈকে সকলো ভালে থাকক সকলোক বয়স ভগৱান কৃপাময় কৃপা কৰি ৰাখক আজিলৈ আহোঁ নমস্কাৰ